हेलो माय डियर स्टूडेंट्स फ्रेंड्स एंड व्यूवर्स वेलकम टू क्रिएटिविटी मास्टर। मैं भिडिओ विषय लैसो जोकाल तुम लोगों मक टेस्ट हुई गति के मक टेस्ट तुम लोग बहुत असुविधा पासा मक टेस्ट असुविधा पा मानने तुम लोग अटीवी परीक्षा तो सेम असुविधा पबा गति के समस्या तो समाधान करें भिडिओ लैसो और जिस फार्ष्ट सेमिस्टार और थार्ड सेमिस्टार छात्र छात्री आसा तुम लोग सबा तुम लोगों कारण मैं हम तुम लोग लाइव भिडिओ लाइव भिडिओ लाइव डेमो भिडिओ लाइव डेमो भिडिओ ये मैं तुम लोग तुम लोग लगिंग लगे और तार पद लगिंग तुम लोग क्वेश्चन पेपर के डाउनलोड करा तार पद आपलोड प्रक्रिया के सम्पन्न करा ये सको समग्र विषय तो मैं विदम आलोचना करीडियो अकान दीघलिया हम गति के तुम लोग स्किप नक भिडिओ चाबा और फिफ्थ सेमिस्टार छात्र छात्री कैसा जो तुम लोग जोकाल जो समस्या सम्मुखीन हुआ ये समस्या मूल कारण से तुम लोग डिवाइस जी ब्राउजार यूज करा है ब्राउजार तो तुम लोग पुराना तुम लोग गुगल क्रोम ब्राउजार जी यूज करा तुम लोग आपडेट कर लबा ठीक है। द्वितीय कथा हम तुम लोग फाइल डाउन हो गए फाइल बोलो मिनिमाइज करे सन्दर्भ मैं जोकाली भिडिओ अपलोड करूँ सभी भिडिओ लिंक तलब दी तुम लोग चाहवा तृतीय तीन नम्बर कथा हम तुम लोग जीवन स्कैनिंग जी एप्स यूज करा यूनिवार्सिटी रिकमेंडेड कर एप्स आज स्कैन एप्स रिकमेंड करा तुम लोग यूज करा अन्य असुविधार सम्मुखीन हम मैं इतिम्य पूर्व भिडिओत मैं उल्लेख कर तुम लोग एप्स यूज तुम लोग उल्लेख कर बहु एप्स चाइनीज ओरिजिन आस गए चाइनीज ओरिजिन एप्सबूर आपलोड प्रक्रिया तुम लोग असुविधार सम्मुखीन होगा से सन्दर्भ किसान किसान टेक्निकल विषय आज मुठर ऊपर तुम लोग यूनिवार्सिटी जी जब एप्स रिकमेंड करपर बाहर कप्स यूज नक तीन नम्बर विषय तो हम तुम लोग जिस छात्र छात्री मोबाइल नम्बर हेरुआसा मोबाइल हेरुआसा সেই ডাটা বা মোবাইল নাম্বার পাবর কারণে কি করব লাগে পরবর্তী মই ভিডিও লৈ আহিম আর সেই ভিডিওটুক মই দেখাম কেন কই তোমালোকে রিকভারি করিব পারিব তোমালোকে মোবাইল নাম্বার এই বিষয়ত যি কি নহওক মই ভিডিওটো আরম্ভ করিছো তোমালোকে গুগল ব্রাউজারত গৈ guwahati.ac.in টাইপ করি তোমালোকে গুৱাহাটী ইউনিভার্সিটি অফিসিয়াল ওয়েবসাইটটো ওপেন করা মই ইতিমধ্যে ওপেন করে রাখিছো তোমালোকে এই দেখা পাইছা নহয় দুটা ফ্ল্যাশ হাইলাইট দেখা গৈছে এটা হৈছে ইউজি অটিপি এসওপি আর আনটো হৈছে ইউজি অটিপি 2021 যিটো লেটেষ্ট গাইডলাইন লেটেষ্ট গাইডলাইন সন্দৰ্ভত ইতিমধ্যে মই পূৰ্ব ভিডিঅ'বোৰত আলোচনা কৰিছোঁ ভিডিঅ'বোৰত কৈছোঁ যে ভাৰ্চুৱেল মিটিঙত অধ্যক্ষসকলৰ সৈতে অধ্যক্ষ মহোদয়সকলৰ সৈতে ভাৰ্চুৱেল মিটিঙত যি আলোচনা হৈছে সেই বিষয়ৰ ওপৰতে এইটো দিয়া হৈছে আপডেটটো দিয়া হৈছে এই নটিফিকেশ্যন সন্দৰ্ভত ভিডিঅ'টো মই এটা এনে অটোমেটিকেলি আলোচনা কৰি যাম যিবিলাক আলোচনা কৰিম সেইবিলাকেই এই যি কি নহওক তোমালোকে এটা কাম কৰিবা লেটেষ্ট যিটো গাইডলাইন সেই গাইডলাইনটো অকণমান চাই ল'বা অসমীয়াত আছে বুঝিবলৈ অসুবিধা হ'ব ঠিক আছে। এতিয়া কথা হ'ল মক টেষ্টৰ দিনাখন তোমালোকক কি দেখুৱাব মক টেষ্টৰ দিনাখন ঠিক একেধৰণে গুগল ব্ৰাউজাৰ অ'পেন কৰাৰ লগে লগে তোমালোকে এতিয়া যেনেকুৱা ফ্লাছ যেনেকুৱা ডেফিনেশ্যন হয় হাইলাইট একজেক্টলি দেখুৱাব যে অ'পেন টেক্সটবুক এক্সাম দেই এই চাল ওপৰত লিখা আছে মক টেষ্ট পৰ্টেল ইজ নাও লাইভ ৰাইট এতিয়া মক ফিফ্থ ছেমিষ্টাৰৰ মক টেষ্ট চলি আছে আৰু যিসকল ফাৰ্ষ্ট ছেমিষ্টাৰ বা থাৰ্ড ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰী তেওঁলোকৰ যেতিয়া মক টেষ্টৰ সময় হ'ব ঠিক সেই ডেটতে এনেকৈ মক টেষ্ট নাও লাইভ বুলি লিখা থাকিব একজেক্টলি তোমালোকৰ যিটো অ'পেন টেক্সট বুক এক্সাম হ'ব যিটো ডেট সেই ডেটত এইটলি তেনেকৈ লাইভ এতিয়া ধৰি লোৱা তোমালোকে ইয়াতে ক্লিক কৰিলা মক টেষ্টৰ বা তোমাৰ অ'পেন টেক্সট বুক এক্সাম চলি আছে আজি তোমালোকৰ পৰীক্ষা গতিকে কি কৰিবা ইয়াতে গট ক্লিক কৰাৰ লগে লগে এই পেজখন খোল খাই আহিব অলপ তললৈ স্ক্ৰল কৰিবা স্ক্ৰল কৰাৰ পিছতে ইয়াতে লিখা আছে অনলাইন মক টেষ্ট একজেক্টলি যদি অ'পেন টেক্সট বুক এক্সাম তোমাৰ যদি থাকে সেইদিনাখনে কি থাকিব ইয়াত লিখা আছে নহয় অনলাইন মক টেষ্ট তাত লিখা থাকিব অ'পেন টেক্সট বুক এক্সাম বুলি এনেকুৱা থাকিব এতিয়া ফিফ্থ ছেমিষ্টাৰৰ গতিকে তেওঁলোকৰ ইয়াত আছে ফাৰ্ষ্ট ছেমিষ্টাৰৰ ক্ষেত্ৰত বা থাৰ্ড ছেমিষ্টাৰৰ ক্ষেত্ৰত মক টেষ্টৰ ক্ষেত্ৰত কি কি থাকিব মনত ৰাখিবা ফাৰ্ষ্ট ছেমিষ্টাৰ আৰু থাৰ্ড ছেমিষ্টাৰৰ যিসকল ছাত্ৰ ছাত্ৰী তোমালোকৰ যি মক টেষ্ট হ'ব সেই মক টেষ্টৰ সময় ৰাতিপুৱা 8 বজাৰ পৰা গধূলি 4 বজালৈ
চলিব। মক টেষ্টত যি প্ৰচিডিউৰ সেই একে প্ৰচিডিউৰটো তোমালোকৰ অপেন টেক্সট বুক এক্সামিনেশ্যনত থাকিব। মই মক টেষ্টত ক্লিক কৰিছোঁ, ক্লিক কৰাৰ লগে লগে এখনি নতুন ইণ্টাৰফেচ ওলাই আহিব আৰু সেই ইণ্টাৰফেচটোৱে হ'ব awesometest.in। তোমালোকে ডাইৰেক্টলি সেই awesometest.inতো ক্লিক কৰি OTP এক্সাম কৰিব দিব পাৰিবা। কিন্তু ভায়া তোমালোক গুৱাহাটী ইউনিভাৰ্চিটিৰ ৱেব পেজ হৈ যোৱাটোৱে তোমালোকৰ কাৰণে শুদ্ধ হ'ব। ইয়াত কি লিখা আছে, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ, ডেট অফ বাৰ্থ। ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ তোমালোকৰ আছে, ৰেজিষ্টাৰ মোবাইল নাম্বাৰ বহুতে পাহৰিছা বুলি কৈছা, জনাইছা বা হেৰাই গৈছে বা কিবা হৈ গৈছে, ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ কেনেকৈ তোমালোকে উলিয়াব পাৰিবা এই সন্দৰ্ভত মই এটি ভিডিঅ' আপলোড কৰিছিলোঁ। ভিডিঅ'ৰ ডেছক্ৰিপশ্যনৰ তলত মই লিংক দিছোঁ, লিংকত গৈ ভিডিঅ'টো চাই ল'বা। ইয়াত এইখিনিতে আৰু এটা কথা তোমালোকক মই উল্লেখ কৰিব বিচাৰিছোঁ যে তোমালোকে কোনো পৰ্যায়ে ভিডিঅ'বোৰ স্কিপ নকৰিবা। ভিডিঅ' যিমান সম্ভৱ তোমালোকে 2-3 বাৰকৈ চাবা একো একোটা ভিডিঅ'। বহু কষ্টৰে ভিডিঅ'বোৰ বনাইছোঁ সেইকাৰণে যে তোমালোক উপকৃত হ'ব পোৱা। মোৰ আজি 5th semester মক টেষ্ট আছিল, ভোজন অংশৰ ছাত্ৰ ছাত্ৰীয়ে আপলোড কৰিব পৰা নাই। তেওঁলোকৰ এটাই প্ৰশ্ন, ছাৰ ফাইল আপলোড নহয়। ফাইল আপলোড নোহোৱাৰ মূল কাৰণটোৱে হ'ল যে তেওঁলোকে স্কেন কৰি যিটো PDF ফাইল বনাইছে সেই PDF ফাইলখন তেওঁলোকৰ কি হৈছে চাইজ অৰ্থাৎ 5 MB ওপৰত যোৱাৰ কাৰণে তেওঁলোকে আপলোড কৰিব পৰা নাই। সেইকাৰণে 3 MB ভিতৰত কেনেকৈ তোমালোকে এখনি স্কেন কৰি PDF ফাইল বনাব পাৰা সেই সন্দৰ্ভত মই ইতিমধ্যে এটি ভিডিঅ' আপলোড কৰি পাব্লিছ কৰিছোঁ। ভিডিঅ'টো লিংক তলতে দিছোঁ। যিসকলে এতিয়ালৈকে চোৱা নাই মই আহ্বান জনাইছোঁ, ভিডিঅ'ৰ ডেছক্ৰিপশ্যনৰ তলত লিংক প্ৰেছ কৰি ভিডিঅ'টো এটলিষ্ট ছাত্ৰ ছাত্ৰীসকলে মিনিমাম 2 times or 3 times চাবা। মই এচুৰেঞ্চ দিছোঁ ভিডিঅ'টোৰ মাধ্যমেৰে কোনো পধ্যে 3.5 MB ওপৰত যাবই নোৱাৰে আৰু তোমালোকৰ আনচাবস্ক্ৰাইব আপলোড নোহোৱাৰ প্ৰশ্নই উঠে। মোবাইল নাম্বাৰ সম্পৰ্কে ক'লোঁ, এতিয়া ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো মই এণ্ট্ৰি কৰি মই দেখুৱাই দিছোঁ কেনেকুৱা ওপেন কৰিব লাগে। ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ তাৰপিছত দিব লাগিব, ইয়াৰ পিছত তেওঁৰ ডেট অফ বাৰ্থ। এই ফৰ্মখন ফিল আপ কৰাৰ পিছত ছাবমিট বটনত ক্লিক কৰিবা। ছাবমিট বটন ক্লিক কৰাৰ পিছত কেণ্ডিডেট নেম আহিব, তেওঁৰ ফুল ডাটাটো আহিব, তেওঁৰ কলেজৰ নাম, ইমেইল, তেওঁৰ মোবাইল নাম্বাৰ এইবিলাক আহিব দেই। এতিয়া চোৱা তোমালোকে ইয়াৰ লেফ্ট চাইডত লিখা আছে ডাউনলোড কোৱেশ্যন পেপাৰ আৰু হোম পেজ, ৰাইট? হোম পেজত ক্লিক নকৰিবা। হোম পেজত ক্লিক কৰিলে তোমালোক আকৌ ঘূৰি যাবগৈ তালৈ য'ৰ পৰা আৰম্ভ কৰিছা। ডাউনলোড কোৱেশ্যন পেপাৰত ক্লিক কৰিবা যেতিয়া তোমালোকৰ পৰীক্ষা আৰম্ভ হ'ব, অনলাইন টেক্সট বুক এক্সাম। এতিয়া মক টেষ্ট চলি আছে, ফৰ এক্সাম্পল মক টেষ্ট হয় নে নহয়, মক টেষ্ট চলি আছে, ইয়াত চোৱা ডাউনলোড লিখা আছে আৰু ইয়াত আপলোড, ডাউনলোড এইখিনিতে মই দিছোঁ, ৰাইট? ইয়াত ডাউনলোডত এইখিনি গাইডলাইন দিয়া আছে। এই 1st semester আৰু 3rd semester ছাত্ৰ ছাত্ৰীসকলক কৈছোঁ যে তোমালোকৰ যেতিয়া মক টেষ্ট হ'ব এনেকুৱা তোমালোকে এখন পেজ ওলাই আহিব, তাতে মক টেষ্টৰ অপেন টেক্সট বুক এক্সামৰ যি গাইডলাইন সেই গাইডলাইনবোৰ থাকিব। এতিয়া মক টেষ্ট যেতিয়া কৰিবা তোমালোকৰ পচন্দৰ যিকোনো প্ৰশ্নৰ উত্তৰ 7-8-10 A4 ছাইজ কাগজত যিটো ফৰ্মেট মই তোমালোকক কৈছিলোঁ যে যেনেকুৱা ছাবজেক্টৰ পেপাৰ ক'ত বহুৱাব লাগে, মই ভিডিঅ'টো লিংক তলত দি দিছোঁ, পুনৰ চাই ল'বা। সেই ফৰ্মেটত লিখি তাৰপিছত স্কেন কৰি আপলোড কৰিবা। ঠিক একেই প্ৰক্ৰিয়া তোমালোকৰ অপেন টেক্সট বুক এক্সামত থাকিব, খালি ডাউনলোডত এতিয়া তোমালোকে এই নোটিছখন দেখা পাইছা, তেতিয়া তোমালোকৰ কুৱেশ্যন পেপাৰখন পাবা। অপেন টেক্সট বুক এক্সামৰ সময়ত এই যিটো ডাউনলোড ক্লিক কৰাৰ পিছত তোমালোকৰ কুৱেশ্যন পেপাৰখন ওলাই আহিব। কুৱেশ্যন পেপাৰখন চাই তোমালোকে এতিয়া আনচাৰ সম্পূৰ্ণ কৰিবা। সম্পূৰ্ণ কৰাৰ পিছত ইয়াতে দেখা পাইছা আপলোড, আপলোডতে তোমালোকে ক্লিক কৰিবা। এতিয়া দেখা পাইছা
নতুন একটি ইন্টারফেস ওলাইছে চুজ ফাইল তার পিছত কি কৰিব লাগিব এই ইয়াতে দেখা পাইছা নহয় আপলোড লিখা আছে সেই আপলোডতে তোমালোকে ক্লিক কৰিবা মনত ৰাখিবা তোমালোকৰ ফাইল যদি 5 MBৰ তলত হয় তেনেহলে তোমালোকৰ ফাইলখন আপলোড হ'ব অন্যথা কোনো পদ্ধতি আপলোড নহয় মনত ৰাখিবা এই প্ৰক্ৰিয়া যদি কিবা অসুবিধা হয় তুমি চেষ্টা কৰিছা যদি চেষ্টা কৰাৰ পিছত যদি নোৱাৰিছা তেনেহলে এই আমি যেনেদৰে তোমালোকক ইনভিজিলেশ্যন কৰোঁ ইনভিজিলেট কৰোঁ একজেক্টলি কম্পিউটাৰে তোমালোকক ইনভিজিলেট কৰিব যেতিয়া তুমি চেষ্টা কৰিবা তেতিয়া চিষ্টেমে এই ছফ্টৱেৰে ইউনিভাৰ্চিটি কণ্ট্ৰলিং চিষ্টেমক হেৰি কৰিব মেছেজিং কৰিব যে দিছ গাই ইজ ট্ৰাইং টু আপলোড এণ্ড একৰ্ডিংলি অট'মেটিকেলি ইউ হেভ বিন গিভেন এন এক্সটেণ্ডেড টাইম অফ 30 মিনিটছ এই এক্সটেণ্ডেড 30 মিনিটৰ টাইম থাকিব সেই 30 মিনিটত তুমি কোনো যিকোনো পদ্ধতি আপলোড কৰিব লাগিব এই 30 মিনিট এক্সটেণ্ডেড পিৰিয়ডৰ সময় যদি তুমি আপলোড কৰিব নোৱাৰা তেনেহ'লে তুমি নিশ্চিত থাকা তুমি এবচেণ্ট অৰ্থাৎ ফেইল কৰিলা কথাটো বুজি পাইছা সেইকাৰণে মই তোমালোকক ভিডিঅ'ৰ পিছত ভিডিঅ' আপলোড কৰিছোঁ আৰু প্ৰত্যেককে মই আহ্বান কৰি আছোঁ যে ভিডিঅ'বোৰ এটাৰ পিছত এটা ভিডিঅ' 1, 2, 3 বাৰকৈ তোমালোকে সম্পূৰ্ণ ভিডিঅ' চাবা গতিকে এইটোৱে হ'ল এই আপলোডত ক্লিক কৰাৰ লগে লগে তোমালোকৰ হেৰি হ'ব মেছেজ এটা আহিব আপলোড এইদৰে তোমালোকৰ আপলোড প্ৰক্ৰিয়া সম্পন্ন হ'ব আৰু এটা মেছেজ তোমালোকৰ স্ক্ৰীণত আহিব যে আপলোড ইজ ছাকচেছফুলি আপলোডেড কথাটো বুজি পাইছানে আৰু যদি আপলোড নহয় তেনেহ'লে দেখুৱাব যে নট আপলোডেড ৰিজন দেখুৱাব আৰু ৰিজন যদি আপলোড নহয় তেনেহ'লে কি কৰিব লাগে পৰৱৰ্তী ভিডিঅ'টো তোমালোকে চোৱা তোমালোকৰ কাৰণে ভাল খবৰ লৈ আহিছোঁ গতিকে আজিলৈ ৰাখিলোঁ ধন্যবাদ জয় হিন্দ